3 লাখ টকাৰ ঘৰ 1,60,000 টকাতে ঘৰ কমপ্লিট হৈ যায়। আমাৰ অসমত নতুন এজন যুৱকে 60,000 টকাত এখন ভিতৰুৱা গাঁৱত আনিছিল মেচিন আৰু গঢ়ি তুলিলে এটা ডাঙৰ ইটাৰ ইণ্ডাষ্ট্ৰি, যিটো ক'বলৈ গ'লে প্ৰায় নতুন। আৰু আপুনিও তেনেকুৱা ব্যৱসায় আৰম্ভ কৰিব পাৰিব, য'ত ৰ মেটেৰিয়েল হিচাপে কিছু লাগিব শিলগুটি, কিছু লাগিব কেঁচাৰ ডাষ্ট আৰু অলপ লাগিব চিমেণ্ট, আৰু হৈ উঠিব এটা সফল ইণ্ডাষ্ট্ৰি এখন গাঁৱত। আৰু আছোঁ মই বৰ্তমান মংগলদৈত। মংগলদৈ এখন ভিতৰুৱা গাঁৱত এই মাত্ৰ এই সৰু মেচিনটো দাম প্ৰায় 1,00,000তকৈও কম, আৰু অলপ মানে কিছুমান ইচ্ছা লাগিব, দৃঢ়তা লাগিব আৰু গঢ়ি তুলিব পাৰিব আপুনিও এটা প্ৰতিষ্ঠান। এই প্ৰতিষ্ঠানটোৰ মালিকক চিনাকি কৰি দিম, নামটো হ'ল আমিনুল হক ডাঙৰীয়া, স্বাগতম জনাইছোঁ। আচলাম আলাইকুম, নমস্কাৰ, ভালে আছে? ভাল। এয়া ইটা চাওক, মই অলপ ওচৰলৈ আহিবলৈ ক'ম। এইসমূহ ইটা, যিবোৰ ইটা ঘৰত লগালে হয়তো আপোনাৰ দেখাত এইবিলাক চিমেণ্টৰ ইটাৰ নিচিনাই লাগিব, কিন্তু এইটো বেলেগ। এইটো আপোনাৰ ঘৰত লগালে ঘৰটো ঠাণ্ডা হৈ থাকে ন? হয় হয় হয়, হয়নে? হিলটো বেছি আছে, হিল বেছি আছে আৰু কেঁচাৰ ডাষ্ট আছে। কি কি লগাই আপোনালোকক দেখুৱাম, এইবোৰ ইটা এনেকৈ বনাই আছে, এইবিলাক ইটা পূৰা সেল কেনেকুৱা? সেল ভাল চলি আছে। প্ৰফিট কেনেকুৱা? ভাল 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 ভাল। মানুহে মেচিন ইণ্ডাষ্ট্ৰি এনেকৈ খুলিব পাৰিব ভিতৰুৱা গাঁৱত? পাৰিব পাৰিব পাৰিব। তেখেতৰ যি সফলতা আঁৰৰ কাহিনী আমি কৈ থাকিম, আমি কি কি আছে আপোনালোকক দেখুৱাম। এই মেচিনটো আনিছে এখেতে ৰাজস্থানৰ এছ কে ইণ্ডাষ্ট্ৰিৰ পৰা, ৰাইট? আপুনি এই এছ কে ইণ্ডাষ্ট্ৰিৰ বিষয়ে ক'ৰবাত গম পালে? মই ইউটিউবত ভিডিঅ' চাই ফেলা, ইউটিউবত ভিডিঅ' চাই গম পালে। কিমান বছৰ আগত আনিছিলে? এতিয়া 1 বছৰ হ'ল। কিমান কাৰেণ্ট খাইছে এবছৰত আৰু কিমান ইটা বনালে? এইটো 1 বছৰত 40 ইউনিট নি চালে। এইটো 40 ইউনিট কাৰেণ্ট খাইছে মিটাৰ আমি চালোঁ, আৰু 1 বছৰত কিমান ইটা বনাইছে? 1 লাখ। 1 লাখ ইটা বনোৱাত মাত্ৰ 40 ইউনিট কাৰেণ্ট খাইছে, জাষ্ট ইমাজিন কৰক। এই মেচিনটো ইয়াতকৈ ডাঙৰ মেচিন পায়? আছে আছে, ডাঙৰ আছে, ইয়াতকৈ ডাঙৰ মেচিন আছে, বহুত ডাঙৰ। এইটো আটাইতকৈ সৰু নি? এইটো লাষ্ট। আপুনি এইটো মেচিন কিয় আনিলে? আহক আমি ইফালে যাওঁ। এইটো আনিলোঁ আমাৰ ইফালে গাঁৱৰ মানুহ ইমান ভালকৈ বুজি নাপাব, ইটাটো ভাল না সঁচা না মিছা, ইয়াৰ কাৰণে আমি সৰুকৈ লৈ আহিলোঁ। আনি ফেলাই এইটো ইটাটো আগত কাষ্টমাৰক দি চালে, দি চালোঁ, এতিয়া সফল? সফল। এতিয়া এই ইয়াত এইটো এইটো আপুনি শিলগুটি গুড়ি ন, কেঁচাৰ ডাষ্ট বুলি? হয় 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 হয়। কিমান কেঁচাৰ ডাষ্টত আৰু কিমান শিলগুটি দিব লাগিব, ইটা কিমান বনিব? এইটো হ'ল 1 গাড়ী ডাম্পাৰ, 1 ডাম্পাৰ মানে 407 ডাম্পাৰ, 407 1 ডাম্পাৰ, এইটো 1 ডাম্পাৰ মানে শিলগুটি, মানে এই শিলগুটিটো এইটো 1 ডাম্পাৰ, 1 ডাম্পাৰ জিৰ' চাইজ, জিৰ' চাইজ, আৰু এই কেঁচাৰ ডাষ্ট 1 ডাম্পাৰ, 1 ডাম্পাৰ তাৰ 1, ইয়াৰ 1, আৰু চিমেণ্ট, আৰু চিমেণ্ট আপোনাৰ 40 বেগ, 40 বেগ 5,000 ইটা ওলাব, 5,000 ইটা, 5,000 ইটা। আৰু ইটা এতিয়া দাম কিমানত বিক্ৰী কৰি আছে? আমি ইয়াতে 12 টকা। হ্যাঁ, কিমানত? 12 টকাত বেচি আছো। এটা ইটা দাম 12 টকা? 12 টকা। এতিয়া আমি এতিয়া চিমেণ্টৰ ইটাটো বহুত দেখি আছো বজাৰত আছে, হয়নে? দেখিছো। এতিয়া এইটো ইটা অলপ বেলেগ, কিমান? এইটো পুৰণা ব্যৱসায় নে নতুন ব্যৱসায় আপোনাৰ? এইটো আমাৰ অসমত নতুন। এইটো মই কেৰালাত কাম কৰিছিলোঁ, হয়, কেৰালাত চাই আছিলোঁ, ইঞ্জিনিয়াৰৰ লগত ভালকৈ বুজিছিলোঁ। সিহঁতে শিলকেইটা বেছিকৈ দিলেহে ঘৰত ঠাণ্ডা হ'ব, শিলগুটি বেছি দিলে, শিলগুটি বেছি দিলেহে ঠাণ্ডা হ'ব, ঘৰ হিট নহয়। হয়। আৰু এইটো লেবেল আছে চিমেণ্ট, ঘৰৰ খৰচে কম যায়, মালিকৰ খৰচ কমি যায়। 3 লাখ টকাৰ ঘৰ 1,60,000 টকাতে ঘৰ কমপ্লিট হৈ যায় মালিকৰ। 1,60,000 হৈ যাব? হয়, 3 লাখ টকাৰ ঘৰ 1,60,000 টকাতে কমপ্লিট হয়। যদি নহয় মই ভৰি দিম বুলি কৈছোঁ মই। আমি এইবিলাক যে ৰ'দত দিছে, কিমান দিন ৰ'দত দিয়ে? এদিন, এদিনে ৰ'দত দিয়ে? বিক্ৰী কাইলৈ কৰোঁ বুলি ক'লে কৰিব পাৰি? এদিন কৰিব পাৰিম, ভাঙি দিব নহয় ট্ৰাকৰ পৰা পেলাই দিলে, ট্ৰাকৰ পৰা পেলাই দিলে ভাঙি যাব, ইয়াৰ কাৰণে দিন অলপ বেছিকৈ দিলে 21 দিন পিছতহে দিব পাৰিম। মানে 21 দিন ৰ'দত থৈ দিয়ে নি? এনেকৈ এনেকৈ থৈ জাপি থৈ দিওঁ। জাপি থৈ দিয়ে? জাপি থৈ দিওঁ। পানী দিয়ে নি? পানী দিব লাগে। কিমান দিন পানী দিয়ে? পানী 21 দিন দিব লাগে, 2 টাইম দিওঁ। 2 টাইম দিব লাগে পানী, মানে তেতিয়া পানী খোৱালে ভাল হৈ থাকে, ভাল ষ্ট্ৰং হয়, ষ্ট্ৰং। আৰু কিবা কেমিকেল মিক্স কৰে নি? কেমিকেল আমি নকৰোঁ, আমি নৰ্মেলেই বনাই আছোঁ। আৰু এনেই 21 দিনটো দিয়াটো নিয়ম ন? নিয়ম, ইঞ্জিনিয়াৰ চাওক, বৰ বেছি ছিষ্টেম তেনেকুৱা একো নাই। এনেকুৱা যদি আপোনাৰ লোকেশ্যন আছে বা এনেকুৱা মাটি আছে গাঁৱতে, এনেও থাকেই গাঁৱৰ জেগাত বা টাউনৰ জেগাতো, আপুনি ডাঙৰ মেচিন আনি পেলাই এনেকুৱা ইণ্ডাষ্ট্ৰি খুলিব পাৰে। এনেই চিমেণ্টৰ ইটা ৰাস্তা চাস্তাত দেখিছে, কিন্তু এইটো অলপ বেলেগ, শিলগুটি বেছি, শিলগুটি আছে ন, শিলগুটি, শিলগুটি বেছি। এইটো এতিয়া আমি বাকীবোৰ চাওঁগৈ বলক।
এটা এনেকে থুই দিলে হল এটো কোনো বেঞ্চ নাই একো নাই লেভেল লেভেল এটো লেভেল হনকালা মিস্ত্রি করবি বা করিব পারে আৰু কিমান কম কমজুই নি এটো না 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 ইষ্টং ইষ্টং এনে ধৰিলে পাহি দেব নি এটো কেসা কালিমাল কেসা হৈছে কালিমাল কালিমাল আচ্ছা মানে এই পকাটো দেখাই দাও এ পকাটো এই ফালে এটা এফালো আছে আমি পৰি দেখাব পাৰো এটা আপোনাৰ মতে এজন মানুহে কিমান টকাৰ এনেকৰা ইনডাস্ট্ৰি গাঁৱত আৰম্ভ কৰিব পাৰে গাঁৱ হৰ মেচিন খৰিলে তে আপোনাৰ 1 লাখ 1.5 লাখ 2 লাখ টকাটো হৈ যাব মানে মানে ৰ মেটেৰিয়েল আনি হয় তো কথাটো হল যিমান মারি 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 দেখি এখন আইব এতিয়া কথাটো হৈ গল এতিয়া কথাটো হৈছে আপোনালোকে এনেকা ইন্ডাস্ট্রি খুলিব পাৰে নতুন ব্যৱসায়ক আমি হদাই আদৰিব লাগে তেতিয়া হে ব্যৱসায়টো ডাঙৰ হয় আৰু আপোনাৰ বিজনেসটো ভাল হয় আৰু এখেতৰ সফলতা হল এখেতে কেৰালাত ঘৰ পৰা কাজিয়া কৰি উলাই গৈছিল ন হয় হয় ঘৰ কেৰালাত গল কেৰালাত তেতিয়া এটো প্ৰচলিত নি ৰাজস্থানৰ জয়পুৰৰ পৰা ডাইৰেক্ট মেচিন হোম ডেলিভাৰী হৈ যায় নেকি হোম ডেলিভাৰী মেচিন হোম ডেলিভাৰী আপুনি পইচাটো অনলাইন দি দিয়ে অনলাইন দি দিয়ে মেচিন আহি যায় মেচিন আহি যায় তো যোগাযোগ ডিটেইলছ পাতি ল'ব সৰুৰ পৰা ডাঙৰ মেচিন সকলো আছে আপুনি এটা ডাঙৰ মেচিন আনিব কিমান টকা হ'ব এটো বাজেট বাজেটটো 20 লাখৰ নেকি চাওক সফল হৈছে কাৰণে এনেকুৱা মেচিন আনিব পাৰিছে গতিকে আহক চাওঁ পানী কিমান লাগে পানী পানীটো সেইটো আপোনাৰ অনুমানিক মিক্স কৰোঁতে অনুমানিক দিলেই হ'ল চাৰি বাল্টি এক বেগৰ চিমিটৰ চাৰি বাল্টি শুকান হয় বালিখিনি পাঁচ বাল্টি আৰু কোনো কোনোবাই 40 বেগ দিছে কোনোবাই তাতকৈ কম দিলে এইটো হিলিটো মজবুত নহয় হয় নাই আপুনি চিমেণ্ট বেছি দিছে বেছি দিছোঁ এতিয়া ইয়াত চিমেণ্ট বেছি দিছে সেইটো কাৰণে মজবুত হৈছে আপুনি কমো দিব পাৰে আপোনাৰ কোৱালিটিৰ ওপৰত কথা আৰু হ'ল এখেতলোকে হাতেৰে মিক্স কৰি আছে চাওক হাতেৰে মিক্স কৰি আছে আপোনাৰ মিক্সাৰ হিচাপেও মেচিন তেখেতলোকৰ ওচৰত উপলব্ধ এছ কে ইণ্ডাষ্ট্ৰীৰ জয়পুৰৰ তাত তেখেতলোকৰ ওচৰত উপলব্ধ মিক্সাৰ মেচিন আহি যাব এইটো মেচিনটো এখেতলোকে কিনিছে আৰু অলপ মানে লেবাৰ চাৰ্জটোত আপোনাৰ অলপ প্ৰফিট গৈ আছে হয়নে আৰু মিক্সাৰটো আনিলে সেইটো বাচি যাব কমি যাব কাৰেণ্ট কম মেচিন বেছি দামী নহয় ডাঙৰ ইণ্ডাষ্ট্ৰীৰ গোটেই পৰিৱেশ চাওক গাঁৱৰ মাজত মই যদি দেখুৱাবলৈ কওঁ গোটেই এটা গাঁৱৰ মাজত এইটো আপোনাৰ কলাইগাঁও সমষ্টি বুলি কওঁ মংগলদৈৰ পৰা প্ৰায় 25 কিলোমিটাৰ ভিতৰত আমি বহুত ভিতৰে ভিতৰে আহি এখেতৰ ওচৰত আহি পালোহি আৰু আজি এই ভিডিঅ'টো বনালোঁ গতিকে খুব ভাল লাগিছে পৰিৱেশ আৰু এইবোৰ কাঠৰ তক্তা চক্তা মানুহে এপইণ্টমেণ্ট মানে চাকৰি দিব পাৰিছে এখেতে ধুনীয়াকৈ চলি আছে হয়নে গতিকে এখেতৰ পিছফালে এখন ৱাল আছে ৱালত তেওঁ কেনেকৈ ৱাল গাঁঠিছে সেইটো আপোনালোকক দেখুৱাই আছোঁ মনত ৰাখিব এছ কে ইণ্ডাষ্ট্ৰী জয়পুৰে এইবিলাক সকলো বস্তু প্ৰভাইড কৰে এই ৱালখন এখেতলোকে দিছে কিমান কিমান ফুট দীঘল কিমান চিমেণ্ট খাইছে 38 ফুট দীঘল 38 ফুট দীঘল 38 ফুট দীঘল 14 ফুট পাঁচ 14 ফুট বহল বহল হয় কিমান চিমেণ্ট খাইছে কিমান গাঁথনি কৰোঁতে আপোনাৰ 2 বেগ খোৱাই নাই 1 টকাৰীহে কমি আছে চিমেণ্ট চিমেণ্ট ডেৰ বেগ বালিতকৈ বেছি বালি অলপ বেছি এনে এইটো অকণমান জিলোকে একদম এইটো চাই দিব পাৰিব একদম জিৰ' অকণমান অকণমান দিছেনে গতিকে এই ইটাবিলাক আপোনালোকে ব্যৱহাৰো কৰিব পাৰে লগতে গাঁৱত মেচিন আৰম্ভ কৰিব পাৰেনে মেচিন লৈ আৰম্ভ কৰিব পাৰে প্ৰফিট পাব ধুনীয়া ধুনীয়া কম খৰচত ধুনীয়া ব্যৱসায় আৰু এছ কে ইণ্ডাষ্ট্ৰী নাম্বাৰ ডিটেইলছ দিয়া আছে যোগাযোগ কৰক মেচিন সৰুৰ পৰা ডাঙৰ মিক্সাৰ পৰা আদি কৰি ইটা বনোৱা সকলো আপোনালোকে পাব কোনো মাজত মিডিয়েটৰ নাই ডাইৰেক্ট ফেক্টৰী কোম্পানীৰ পৰা হোম ডেলিভাৰী গতিকে এইটোৱে আছিল আজিৰ ভিডিঅ' আশা কৰিলোঁ ভাল পালে আৰু ধন্যবাদ ব্ৰজেন গগৈ একেলগতে কৰোঁ আচলতে আমি বিজুলী ভৱনত একে প্ৰায় একে ডিপাৰ্টমেণ্টে গতিকে একেলগে আহিলোঁ গুৱাহাটীৰ পৰা ভাল লাগিল গতিকে থেংক ইউ ছ' মাছ ব্ৰজেন ডিব্ৰুগড়ৰ আৰু এয়াই আছিল আজিৰ ভিডিঅ' আশা কৰিলোঁ ভাল পালে আৰু বেলেগ একো নকওঁ গুৱাহাটীৰ এতিয়া অলপ থাকিম কেইদিনমান কেইবছৰমান হয়তো চাকৰিৰ কাৰণে যদি এইফালে মানে পশ্চিম অসমত বা আপোনাৰ এইফালে মানে মংগলদৈ বা এই যি গোৱালপাৰা চোৱালপাৰা ঠাইতে যদি কিবা কিবি যদি আছে আমাক জনাব আমি হাজিৰ হ'ম দেখুৱাবলৈ এইটো আছিল আজিৰ ভিডিঅ' থেংক ইউ ধন্যবাদ জয় অসম বাই বাই